নমস্কাৰ, লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম। বহুতো ফাৰ্মাৰে বহুতো সমস্যাৰ সন্মুখীন হৈ অহা দেখা গৈছে ফাৰ্মিং ব্যৱসায়ত। তাৰে ভিতৰত এটা হৈছে এটা মুৰ্গী ইটো মুৰ্গীক খুটিওৱা, নাইবা এটা সৰু মুৰ্গী পোৱালি ইটো সৰু মুৰ্গী পোৱালিক খুটিওৱা। এই সমস্যা যথেষ্ট সাধাৰণ সমস্যা আৰু এই সমস্যা প্ৰায় সকলোবোৰ ফাৰ্মাৰে সন্মুখীন হৈছে। আজি এই ভিডিঅ'টোত এই সমস্যাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি, এই সমস্যাৰ কাৰণসমূহ কি কি, এই সকলোবোৰ বিষয় সামৰি আজি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। সেয়ে ভিডিঅ'টো আপোনাৰ প্ৰথমৰ পৰা শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিব। এই খুটিয়া খুটি বেমাৰৰ আপোনাৰ প্ৰথমতে কাৰণখিনি আলোচনা কৰিব লৈছোঁ। প্ৰথম কাৰণটো হৈছে যে আপোনাৰ ভালদৰে ফাৰ্মত বায়ু চলাচলৰ ব্যৱস্থা নাই। ফাৰ্মত মুৰ্গী আহি পোৱালি আহি পোৱাৰ পিছতে যদি আপোনাৰ ফাৰ্মখন বহুত বেছি গৰম হয়, নাইবা ভিতৰৰ ফাৰ্মত বহুত বেছি ঠাণ্ডা হয়, আৰু নাইবা যদি বহুত বেছি গেছো জমা হৈ থাকে, সেই কাৰণতো মুৰ্গীখিনিয়ে ইটোৱে সিটোক খুটিওৱা অৱস্থা হৈ পৰে। দ্বিতীয়তে হৈছে যে অশান্তিৰ পৰিৱেশ, অশান্তিৰ কাৰণেও মুৰ্গীয়ে ইটো সিটোক খুটিওৱা দেখা যায়। তাৰ পিছৰ কাৰণটো হৈছে যে বহুত বেছি নাইবা বহুত কম লাইটৰ বাবে। তাৰ পিছৰটো হৈছে যে যাতায়ত ব্যৱস্থাৰ বাবে, মুৰ্গী পোৱালি হেচাৰিত ওলোৱা পিছতে ফাৰ্মলৈ আহি থাকোঁতে যিমানখিনি ঠাই সিহঁতে অতিক্ৰম কৰে সিমানেই মুৰ্গী পোৱালিখিনি লাহে লাহে পানী আৰু দানাৰ অভাৱত কমজুৰি হৈ আহে, যাৰ নেকি বাবে কমজুৰি মুৰ্গী পোৱালিখিনিক ভাল হৈ থকা মুৰ্গী পোৱালিখিনিয়ে খুটিয়াবলৈ আৰম্ভ কৰে। তাৰ পিছৰ কাৰণটো হৈছে যে ভাল পুষ্টিকৰ খাদ্যৰ অভাৱৰ বাবে। আজিকালি মুৰ্গীৰ যি দানা আছে, কিছুমান দানা আপোনাৰ বজাৰৰ পৰা কিনি অনা দানাত সঠিক পৰিমাণত মুৰ্গীৰ শৰীৰৰ বাবে প্ৰয়োজনীয় মিনাৰেল, ভিটামিন এই উপাদানসমূহ কমকৈ দেখা যায়, যাৰ বাবে আপোনাৰ মুৰ্গী খুটিয়া খুটি সমস্যাটো দেখিবলৈ পোৱা যায়। তাৰ পিছৰ কাৰণটো হৈছে যে কম ঠাইত আপুনি যেতিয়া বেছি মুৰ্গী ৰাখিব সেই সমস্যাও দেখা পোৱা যায়। সেইবাবে তাৰ পিছৰ কাৰণটো হৈছে যে ভোকৰ বাবে, যদি মুৰ্গীখিনি আপোনাৰ যিমানখিনি মুৰ্গী আছে সেই অনুপাতত আপোনাৰ যদি দানাৰ পাত্ৰ পৰিমাণ কম আছে, সেই তেতিয়াও আপোনাৰ খুটিয়া খুটি হোৱা আৰম্ভ হ'ব, আৰু যদি আপোনাৰ মুৰ্গী ভোকত আছে সেই সময়ছোৱাতো আপোনাৰ মুৰ্গী খুটিয়া খুটি আৰম্ভ হ'ব। কিন্তু সকলোতকৈ ডাঙৰ কাৰণটো হৈছে এই খুটিয়া খুটি বেমাৰৰ যে মুৰ্গীৰ শৰীৰত ছোডিয়ামৰ অভাৱ হোৱা, অৰ্থাৎ আপোনাৰ নিমখৰ অভাৱ হোৱা। সেয়ে আপোনাৰ মুৰ্গী পোৱালি যেতিয়া আপোনাৰ ফাৰ্মলৈ আহি পায় সিহঁতক ORS দিবলৈ চেষ্টা কৰিব লাগে, আৰু যদি ORS আপুনি বনাব নিজে নোৱাৰে, নাইবা আপোনাৰ ORS বজাৰত কিনিবলৈ পোৱা নাই, তেন্তে মোৰ ইউটিউব চেনেলতে আপোনাৰ শ্বৰ্টছ হিচাপে আপলোড কৰি থোৱা আছে ORSৰ ৰেচিপি চাই পেলাই আপুনি মুৰ্গী পোৱালিক দিব পাৰে। সেয়ে মুৰ্গী পোৱালি আহি পোৱাৰ পিছত ORS দিব লাগে, ইমিউন বুষ্টাৰ ব্যৱহাৰ কৰিব লাগে, মাল্টিভিটামিন দিব লাগে আৰু এমিনো এচিড ব্যৱহাৰ কৰিব লাগে, যাতে মুৰ্গী পোৱালিটো শক্তিশালী হৈ থাকে আৰু যাতে ভালদৰে চলা ফুৰা কৰি ভালদৰে ডাঙৰ হ'ব পাৰে। আৰু মুৰ্গী পোৱালিটো অহাৰ পিছত সঠিক পৰিমাণৰ আৰ্দ্ৰতা তথা উষ্ণতা থাকিব লাগে ফাৰ্মৰ ভিতৰত, আৰু এনেকুৱা কোনো কাৰণ হ'ব নালাগে যাৰ বাবে মুৰ্গী অশান্তি সন্মুখীন হয়। আৰু লাইটৰ পৰিমাণটো জোখত হ'ব লাগে সদায়, না বেছি কম না বেছি চব না বেছিতকৈ বেছি। আৰু মুৰ্গী পোৱালিখিনি যেতিয়া যাতায়াত ব্যৱস্থা অতিক্ৰম কৰি আপোনাৰ ফাৰ্মত আহি পায় তেতিয়া আপোনাৰ ORS ব্যৱহাৰ কৰিব লাগে, যাতে আপোনাৰ যিখিনি কমজুৰি মুৰ্গী পোৱালি আছে সেইখিনি আপোনাৰ ভাল হৈ উঠে। আৰু দানাত যদি আপোনাৰ ভাল গুণাগুণ সম্পন্ন নহয়, তেন্তে আপুনি বাহিৰাকৈ হ'লেও মিনাৰেল মিক্সাৰ, মাল্টিভিটামিন, ইমিউন বুষ্টাৰ, এমিনো এচিড আদি ব্যৱহাৰ কৰি থাকিব লাগে। আৰু মুৰ্গী ফাৰ্মত যিমানখিনি ঠাই আপোনাৰ মুৰ্গীক লাগে সিমানখিনিয়ে মুৰ্গী আপোনাৰ ফাৰ্মত দিব লাগে, যাতে আপোনাৰ অত্যাধিক মুৰ্গীৰ সংখ্যা হৈ নাযায় ফাৰ্ম যিমান জেগাতকৈ বেছি হৈ নাযায়। আৰু তাৰ পিছতে হৈছে যে মুৰ্গী ফাৰ্মত আপোনাৰ সৰু অৱস্থাত বিশেষকৈ মুৰ্গীক কেতিয়াও ভোকত থাকিবলৈ দিব নালাগে, যাতে আপোনাৰ এই খুটিয়া খুটি সমস্যাৰ পৰা ৰক্ষা হ'ব পৰা যায়। ইমানখিনি আছিলে যে আপোনাৰ খুটিয়া খুটি সমস্যাটোৰ থূলমূলকৈ দিবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই পেলাই আপুনি অলপ হ'লেও উপকৃত হৈছে, আৰু যদি উপকৃত অকণমান হ'লেও হৈছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ ভিডিঅ'টো ইমানটোৱে, ধন্যবাদ।